যেতিয়ালৈকে আমাৰ সম্পৰ্কটো মাহতে মানি নলয় তেতিয়ালৈকে মই একো নকৰো। এইজনী ছোৱালীক মই কেনেকৈ এইখন ঘৰৰ বোৱাৰী কৰি আনো? সেইকাৰণে মই আজি বিয়াখন কেনচেল কৰি আহিলোঁ। তুমি মাত্ৰ কোৱা, তুমি কি বিচাৰা? মই বিচাৰোঁ অমৰপালে বিয়া কৰাব। কি? তুমি সোনকালে ঘৰলৈ আহাচোন। অম্রপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।